নমস্কাৰ মৰমৰ অকণিহঁত মই বৰ্ণালী শইকীয়া বাইদেৱে তোমালোকলৈ লৈ আহিছো তোমালোকৰ স্পন্দন পাঠ্যপুথিখনৰ সাত নম্বৰ অধ্যায়ৰ দ্বিতীয় অংশটি ইতিমধ্যেই আমি প্ৰথম অংশটি শিকি আহিছিলোঁ নহয়নে প্ৰথম অংশটিত আমি কি পাইছিলোঁ বাৰু এটা কবিতা পাইছিলোঁ কবিতাটোৰ নাম কি আছিলে মৰমৰ আই নহয় জানো আৰু এতিয়া আমি সেই কবিতাটোৰেই সেই পাঠটিৰেই দ্বিতীয় অংশটি চাওঁ আহা কিনো আছে সেই অংশটিত ইয়াতে ক্ৰিয়াকলাপ কিছুমান কৰিব দিছে আৰু সেই ক্ৰিয়াকলাপ সমূহ ক'ৰ পৰা কৰিব দিছে আমাৰ পাঠত থকাই পাঠ ভিত্তিক ক্ৰিয়াকলাপেই কৰিব দিছে চাওঁচোন আহা ক্ৰিয়াকলাপ সমূহ কিনো আছে এক নম্বৰতে দিছে আলোচনা কৰো আৰু লিখো আহা কি কৈছে আলোচনা কৰো মানে কিছুমান প্ৰশ্ন দিয়া আছে ইয়াত সেই প্ৰশ্নসমূহ আলোচনা কৰি আমাক কি কৰিব দিছে লিখিব দিছে এতিয়া আমি প্ৰশ্নসমূহ চাওঁ আহাচোন কিনো আছে ক নম্বৰ প্ৰশ্নটোত আছে কোনে মোক ৰাখিছিল বুকুত খুৱাই ইয়াত কোনে শব্দটোৱে কাক বুজাইছে আমি পত্যটোত ইতিমধ্যে পাই আহিছিলো নহয়নে ইয়াত কোনে শব্দটোৱে কাক বুজাইছে মৰমৰ আইক বুজাইছে নহয়নে মাক বুজাইছে নহয় জানো এতিয়া আমি এই প্ৰশ্নটোৰ উত্তৰ এনেধৰণেৰে লিখিম উক্ত কবিতা ফাঁকিত কোনে শব্দটোৱে আইক বুজাইছে এইবাৰ চাচোন কিনো আছে খম্বৰ প্ৰশ্নটোত আছে কবিৰ মাকে মাতেৰে মাতিছিলে কবিতাটোত তোমালোকে কি পাইছিলা কবিৰ মাকে কেনেকুৱা মাতেৰে মাতিছিল মৌ খনা মিঠা মাতেৰে নহয় জানো আৰু এই প্ৰশ্নৰ উত্তৰটো আমি এনেধৰণেৰে লিখিম কবিৰ মাকে মৌ সনা মিঠা মাতেৰে মাতিছিল তাৰ পাছত চাওঁ আহাচোন কিনো আছে দম্বৰ প্ৰশ্ন এই প্ৰশ্নটোত কিনো আছে চাওচোন আহা কবিৰ মাকে কেতিয়া আৰু কি চাই চকু পানী বোৱাইছিল মনত আছে নহয় তোমালোকৰ কেতিয়া কেতিয়া আৰু কি চাই চকু পানী বোৱাইছিল বাৰু যেতিয়া শুই থাকে কবিগৰাকী আৰু তেওঁৰ মুখলৈ চাই চকু পানী বোৱাইছিল নহয়নে এই প্ৰশ্নটিৰ উত্তৰ আমি এনেধৰণেৰে লিখিম কবিৰ মাকে টোপনিত লাল কাল মুখখনি চাই চকু পানী বোৱাইছিল তাৰ পাছত কি আছে চাওঁচোন আহা ঘ নম্বৰ প্ৰশ্নত কৈছে কবিয়ে কাৰ প্ৰতি বাৰক বুলি প্ৰাৰ্থনা কৰিছিল কি বাঢ়ক বুলি কবিয়ে নিজৰ মাকৰ প্ৰতি সদায় বাঢ়ি যায় তাৰ বাবে প্ৰাৰ্থনা কৰিছিল এতিয়া আমি এই প্ৰশ্নৰ উত্তৰটো এনেধৰণেৰে লিখিম কবিয়ে আইৰ প্ৰতি চেনেহ ভকতি বাঢ়ক বুলি প্ৰাৰ্থনা কৰিছিল তাৰ পাছত চাও আহাচোন কিনো আছে ওল্য়টোত থকা শৰীৰৰ অংগবোৰৰ আমি পদ্য়টোত কিছুমান শৰীৰৰ অংগৰ নাম পাইছিলো সেই অংগসমূহ কি কিনো হয় মনত পেলোৱাচোন তোমালোকে কি কি আছিলে বাৰু চকু নহয়নে মুখ নহয় জানো এতিয়া আমি এই প্ৰশ্নৰ উত্তৰটো এনেধৰণেৰে লিখিম থকা শৰীৰৰ অংগবোৰৰ নাম হল চকু বুকুৰ তোমালোকেও তোমালোকৰ পাঠ্যপুথিৰ প্ৰশ্নসমূহৰ উত্তৰসমূহ এনেধৰণেৰে লিখি ৰাখিবা আৰু পঢ়িবলৈ যত্ন কৰিবা এইবাৰ চাওঁ আহাচোন কিনো আছে এইবাৰ কি আছে তলৰ প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো বাচি উলিয়াই সঠিক এই গোল চিনটো দেখিছা যে চিনটোত ৰঙেৰে পুৰ কৰা নহয়নে ইতিমধ্যে আমি এনেকুৱা ধৰণৰ প্ৰশ্ন কৰি আহিছো আগতে ওপৰত প্ৰশ্নটো থাকে আৰু এইফালে ক খ ঘ চাৰিটা উত্তৰ থাকে আৰু যিটোৱে শুদ্ধ হয় এইফালে আমি কি কৰিব লাগে গোল কৰিব লাগে এতিয়া আমি প্ৰশ্নটোত কিনো আছে চাওঁ আহাচোন আয়ে মোক নিচুকাইছিল আয়ে মোক নিচুকাইছিল ক নম্বৰতে আছে চুমা খাই ঘ মুখখনি চাই গ নাম গুণ গাই ঘ বুকুত খুৱায় কোনটো শুদ্ধ হব বাৰু গ নম্বৰ নহয়নে আয়ে মোক নিচুকাইছিল নাম গুণ গায় গতিকে আমি এই গ নম্বৰ যত আছে সেই ঘোলটোত আমি কি কৰিম পোৰ কৰি দিম এনেধৰণেৰে আমি ধুনীয়াকৈ পোৰ কৰিম তোমালোকেও তোমালোকৰ পাঠ্যপুথিত এনেধৰণেৰে গোল কৰিবলৈ চেষ্টা কৰিবা যাতে গোলটো কৰোতে সাৱধানে কৰিবা বাহিৰলৈ যাতে বিয়পি নাযায় এতিয়া ইয়াৰ পাছত আমি চাওঁ আহাচোন কিনো আছে ইয়াতে পঢ়ি চাও আহ কিনো আছে গদ্য়ত ব্যৱহাৰ কৰা শব্দৰ মূল ৰূপবোৰ পদ্যত কেতিয়াবা সৰল কৰি লিখা দেখা যায় কি কৈছে ইয়াত গদ্য়ত কেতিয়াবা ব্যৱহাৰ হোৱা শব্দসমূহ পদ্য়ত সেই শব্দসমূহেই অকনমান সৰল শব্দ ব্যৱহাৰ কৰা দেখা যায় এতিয়া আমাক তেনেকুৱা কিছুমান শব্দ দিছে চাওঁচোন আহা কিনো শব্দ আছে কি কৈছে পদ্যটো মৌ শব্দটোক মৌ দেখিছানে ৰূপে লিখিছে তলৰ শব্দ কেইটা কেনেদৰে লিখিছে বিচাৰি লিখো আহা দেখিছানে তোমালোকে এই মৌ শব্দটো কেনেকৈ লিখিছে মৌ আৰু সচৌ দিছে মৌ স এটা সৰল শব্দ লিখিছে গদ্য়ৰ মূল শব্দটো হল মৌ আৰু পদ্য়ত তাৰ ৰূপটো কি লিখিছে মৌ মৌ তাৰ পাছতে আছে কি ভক্তি এতিয়াচোন পদ্যটোলৈ এই ভক্তি শব্দটোত পদ্যটোত কি লিখিছিলে ভকতি নহয়নে হ তি ভকতি নহয় জানো তাৰ পাছতে আছে হৈছিলো হৈছিলো শব্দটো পদ্য়টোত কেনেকৈ লিখিছিলে বাৰু মনত পেলোৱাচোন তোমালোকে সশ্ৰয়ী চি লো নহয়নে তাৰ পাছত চাওঁ আহাচোন গৈ এই গৈ শব্দটো পদ্য়টোত কেনেধৰণেৰে লিখিছিলে গশ্ৰয়ী গৈ নহয় জানো তাৰ পাছতে আছে কেনেকৈ কেনেকৈ শব্দটো কেনেকৈ লিখিছিলে পদ্য়টোত কেৰি নহয়নে ইয়াতে আমি যে পাই আহিছিলো মৰমৰ আই পদ্য়টোত সেই পদ্য়টোত অলপ সৰলকৈ এই শব্দকেইটা লিখিছিলে এতিয়া তোমালোকে নিশ্চয় বুজি পাইছা মৰমৰ অকণিহঁত এই অংশটি ইমানতে সামৰিছো আগন্তুক দিনত এটি নতুন অংশ লৈ পুনৰ আহিম ধন্যবাদ